ৰাতিপুৱাই মায়ে নাই কিয় জানো একদম কাপোৰ নতুন নতুন কাপোৰ মেলি মেলি চাইছে কি হয় এখন মেখেলা মেখেলা ব্লাউজ পিচ আৰু এইটো কি হয় এখন চাদৰ চাদৰ হয় আচলতে এই মেখেলা চাদৰযোৰ মাইনাৰ নিজৰ নহয় এই মেখেলা চাদৰযোৰ গাঁৱৰে এজনী বোৱাৰী মানুহে আমাক চিলাই কৰিবৰ কাৰণে দিছে আৰু চিলাই কৰি অহাকালিলৈ ৰেডি কৰি দিবই দিছে বোৱাৰীজনীয়ে বোলে অহাকালিলৈ ক'ৰবাত পিকনিক খাবলৈ যাব এই কাপোৰযোৰ মানে মাইনাই যিহেতু নিজে কিনাৰ মানে নিজৰ সক্ষমতা নাই মাইনাই কিনি ল'বৰ কাৰণে বা মই কিনি দিবৰ কাৰণে মোৰ সক্ষমতা নাই মাইনাক গতিকে আনৰ কাপোৰ এযোৰ নিজৰ গাত খুৱাই মনৰ হেঁপাহ পূৰণ কৰিছে ধুনীয়া লাগিছে দেই উৰণিত উৰণিত ধুনীয়া লাগিছে কিন্তু হেণ্ডৰ ফুটটো নাই যে ৰাতিপুৱা গা ধুই আহিছে এতিয়া হেণ্ডৰ ফুটটো নথকাৰ কাৰণে বেয়া লাগিছে হ'ব হ'ব পূৰণ হ'লনে হেঁপাহ খন্তেক আনৰ কাপোৰযোৰ খন্তেক গাত খুৱাই মাইনাৰ বোলে হেঁপাহ পূৰণ হ'ল আৰু এনেকুৱা কাপোৰ এযোৰ ল'বৰ কাৰণে বহুত ইচ্ছা আছে কিন্তু মোৰো শকতি নাই এনেকুৱা ধৰণৰ কাপোৰ কিনি দিবৰ কাৰণে কিন্তু এই কাপোৰযোৰ বৰ দামীও নহয় কাপোৰযোৰ বেছি দামীও নহয় তথাপিতো তেনে দামী নহ'লেও কিন্তু কিনি দিবৰ কাৰণে কিয় শকতি নাই জানেনে আমাৰ পৰিস্থিতিটো আপোনালোকে সকলোৱে জানেই পিন্ধাৰ হেঁপাহতে কাপোৰযোৰ খুলিলে আৰু মাইনাই এতিয়া ঝাঁপিবৰ কাৰণে অকণমান আমনি পাইছে আমনি পাইছে এতিয়া হেঁপাহত খুলি ল'লি আৰু এইফালে বেটাই আমাক ভিডিঅ' কৰা দেখি একদম ঢিনচাক ঢিনচাকো কৈছে একদম আমনি কৰি আছে তাৰ শব্দটো যেন আমাৰ ভিডিঅ'ত উঠক তাকে কামনা কৰিছে দেই বেটাই অ' বেটা বেটা আৰু এইফালে বেটীয়ে ধুনীয়াকৈ হিন্দী পঢ়ি আছে আৰু হিন্দী হোমৱৰ্ক আছিলে হোমৱৰ্কখিনি শেষ কৰাই নাই সোনকালে কৰা বেটী আৰু বেটাই আমনি কৰিছে সি কাষত বেটা আমনি নকৰিবা বাইক বাইক আমনি নকৰিবা দেই বায়ে ধুনীয়াকৈ কৰি লওক নহ'লে স্কুলত পিটন খাব নহয় বায়ে ভালকে কৰা দেই আৰু এফালে বেটীৰ কাষতে দেউতা এইফালে বহি আছে এতিয়া শুই উঠিছে দেউতা আৰু এইফালে চাওকচোন আমাৰ মানে বাটন থোৱা লগতে গেছ টেবুলখন কেনেকুৱা বস্তুৰে পৰিপূৰ্ণ হৈ আছে কিয়নো আমাৰ তেনেকৈ বস্তু থ'বৰ কাৰণে যতন নাই গতিকে একেখন টেবুলতে ঠেকা ঠেকিকে আৰু মাইনাই দেউতাৰ কাৰণে এয়া চাহৰ চাহ প্ৰায় দেউতাৰ কাৰণে আৰু আমি নাখাওঁৱে চাহ একাপ চাহৰ কাৰণে পাতি দিছে দেউতাই যিহেতু চাহ নাখালে অকণমান গাটো অশান্তি যেন পাই থাকে গতিকে ৰাতিপুৱা চাহটোপা দিবলগীয়া হয় হ'ব হ'বইচোন এতিয়া সোনকালে ভাতকেইটা পাতি দিয়া আকৌ মাইনা ভাত হ'ব এতিয়া পটাপট পাতি দিম সোনকালে পাতি দিয়া আৰু এইয়া শাক এইটো বেঙেনা আৰু মূলা এইকেইটা আহি যাম আৰু মাইনাই বেটী সোনকালে স্কুলত থ'বগেই লাগে গতিকে ধুনীয়াকৈ এইয়া চাউলকেইটা চাউল বেছিকেইটা নাই আৰু আকৌ চাউল ধান দিবগৈ লাগিব আৰু এইফালে কাপোৰযোৰ মায়ে নাই কেৱল গাত পিন্ধিহে চালে চাওকচোন আকৌ থ'বৰ কাৰণে সময়ে নাপালে আৰু এই কাপোৰযোৰ বৰ্তমান মই চিলাই দিব লাগিব যিহেতু আমাৰ এটা উষা কাপোৰ চিলাই মেচিন আছে উষা আৰু সেই উষা মেচিনটোতে মই এই কাপোৰযোৰ চিলাই আজি ৰেডি কৰি দিব লাগে আপোনালোকে কেনেকুৱা দেখিলে এই কাপোৰযোৰ ভাল লাগিলে বেয়া লাগিলে ক'ব নিশ্চয়